নমস্কাৰ বন্ধু বান্ধৱীসকল, জ্যোতিকা মিক্স ৱাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ এটি সুন্দৰ ভিডিঅ'। ফ্ৰেণ্ডছ, আজি জন্মাষ্টমী নহয়নে? আৰু জন্মাষ্টমীৰ কাৰণে সকলোকে জনাইছোঁ মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দনৰ শুভেচ্ছা। ফ্ৰেণ্ডছ, এই ছবিসমূহ যে দেখিছে, এইসমূহ মই বিভিন্ন সময়ত অংকন কৰা শ্ৰীকৃষ্ণৰ ছবি। বিভিন্ন সময়ত মই অংকন কৰিছিলোঁ শ্ৰীকৃষ্ণৰ ছবিসমূহ আঁকি মই খুবেই ভাল পাওঁ। আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ। ভগৱানে যাতে সকলোকে সুস্থ ৰাখে, ভালে ৰাখে, তাৰে কামনা কৰিছোঁ। ফ্ৰেণ্ডছ, আজি এটা ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ। এয়া চাওকচোন, এখন কাপোৰত মই ফেব্ৰিক কৰিম আৰু যিটো ফেব্ৰিক কৰিম সেই ফেব্ৰিকটো আমি ধুনীয়াকৈ বেৰত কেনেকৈ সজাই ৰাখিব পাৰোঁ, কি ধৰণে সজাই ৰাখিব পাৰোঁ তাৰে এটি ভিডিঅ'। এইদৰে কাপোৰখন মই ধুই পেলাই মাৰ নাইকিয়া কৰি লৈছোঁ আৰু ইয়াতে এয়া বগা দেখিছে শ্ৰীকৃষ্ণ আৰু যশোদা অংকন কৰি লৈছোঁ। কাৰ্বন পেপাৰ এনেকুৱা বগা কিনিবলৈ পোৱা যায়। এই ধৰণৰ কাৰ্বন পেপাৰ দিলে ক'লাত ধুনীয়াকৈ জিলিকি যায়। প্ৰথমতে আপোনালোকে বেলেগত আঁকি পেলাই পিছত ট্ৰেচিং কৰি দিব পাৰে বা ডাইৰেক্ট আঁকিও ল'ব পাৰে, আপোনালোকৰ কথা। এনেকৈ মই আঁকি এয়া ফ্ৰেম এডালত ধুনীয়াকৈ লগাই ল'লোঁ আৰু কি কৰোঁ ভিডিঅ'টো চাই থাককচোন। এতিয়া ফ্ৰেণ্ডছ, অংকনটো কৰাৰ পিছত এয়া চাৰিওফালে গোলকৈ আমি এনেকৈ কাঁহী এখন দি চিন এটা বহাই ল'ম। ইয়াতে চক, যিহেতু ক'লা ৰং পেন দি আঁকিলেও ধৰিব নোৱাৰে, সেইকাৰণে কাঁহীখন বহাই মই সৰু চক এডাল দি চাৰিওফালে গোল কৰি পেলাই এই ধৰণে গোল এটা বনাই ল'লোঁ। এতিয়া ফ্ৰেণ্ডছ, আপোনালোকে ইয়াতে অকল সোণালী ৰং কৰি পেলাইও ধুনীয়াকৈ এনেকৈ সজাই ৰাখিব পাৰে। যিহেতু ক'লাত সোণালী ৰংটো দি দিলে উজ্জ্বল হৈ যায়। মই সোণালী ৰং দি প্ৰথমতে এবাৰ অংকন কৰি ৰং দি দেখুৱাইছোঁ, কিন্তু সোণালী ৰং নিদি পেলাইও কি ধৰণে আৰু কৰিব পাৰি আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ নকৰাকৈ চাই থাকিলে দেখা পাব। এয়া মই মিহি ব্ৰাছ এডাল লৈছোঁ আৰু এয়া সোণালী ৰং এনেকৈ ধুনীয়াকৈ দি পেলাই ধুনীয়াকৈ ফ্ৰেমত বান্ধি পেলাই আপোনালোকে সজাব পাৰে। শ্ৰীকৃষ্ণ গোবিন্দ হৰে মুৰাৰী, নাথ নাৰায়ণ বাসুদেৱ। সোণালী ৰং নিদি এয়া টিউব কিনিবলৈ পোৱা যায়, এয়া সেউজীয়া ৰঙৰ। এনেকৈ মূৰা পাখিটোত দিছোঁ, এনেকৈ সজাব পাৰে নাইবা আপোনালোকে কি ধৰণে কৰিব পাৰে চাই থাককচোন। শ্ৰীকৃষ্ণ গোবিন্দ হৰে মুৰাৰী, নাথ নাৰায়ণ বাসুদেৱ, কৃষ্ণ কৃষ্ণ কৃষ্ণ। এইদৰে ফ্ৰেণ্ডছ, মই ইয়াতে ফেব্ৰিকৰ এয়া ৰঙা ৰংটো দিছোঁ আৰু সৰু কৃষ্ণৰ মুখত অকণমান নীলা আৰু হোৱাইট মিলাই দিছোঁ আৰু এয়া স্কিন কালাৰ অকণমান দিবলৈ ট্ৰাই কৰিছোঁ আৰু কি ধৰণে কৰিছোঁ ভিডিঅ'টো চাই থাকিব বুলি আশা কৰিলোঁ। এইখিনিতে ফ্ৰেণ্ডছ কৈ থওঁ, এইখন হৈছে এখন কাঠৰ বৰ্ড হয়, প্লাই বৰ্ড। এই পাতল প্লাইখনৰ ওপৰতে মই এই কাপোৰখন ইয়াতে আঠা লগাই দিম আৰু ইয়াতে আঠা লগোৱা মই দেখুওৱা নাই, বেছিকৈ ফেভিকলৰ আঠা লগাই দিছোঁ। আঠা লগাই লোৱাৰ পিছত আৰু এয়া সৰু সৰু চমকি কিনিবলৈ পোৱা যায়। ইয়াতে মই এয়া যশোদাৰ চাদৰখনত অকণ অকণ দি দিছোঁ। খাৰু, ডিঙিত থকা মণি, সেই সকলোবোৰতে দি দিছোঁ আৰু কাষত এয়া সৰু সৰু মাইকা এই ধৰণে আঠা লগাই ডিজাইন কৰিছোঁ। বিভিন্ন ধৰণৰ ফেব্ৰিক পেইণ্টিঙো দি থাকোঁ, আপোনালোকে নিশ্চয় বেলেগ বেলেগ ধৰণৰ পাব। এতিয়া ফ্ৰেণ্ডছ, কওকচোন ভিডিঅ'টো চাই কেনে পালে? নিশ্চয় ভাল লাগিছে নহয়নে? আৰু যদি মোৰ চেনেলটো আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ আহিব লগা ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। মই মোৰ ভিডিঅ'ত বিভিন্ন ধৰণৰ আৰ্ট এণ্ড ক্ৰাফ্ট দি থাকোঁ। ভালে থাকক তাৰে কামনা কৰিছোঁ। পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ। পুনৰ আকৌ এবাৰ জন্মাষ্টমীৰ শুভকামনা জনাইছোঁ।